Hello everyone, welcome and welcome back to my another blog. Aro asalote blog de teneke bahut dine hol doti hotor ghorle koisilo doti birthday dinakhon aro hetu doti birthday hoijo aji pray emahe hol kintu moi birthday dinakhonar video to dilu kintu tar pas dinakhonar video to moi dibole edit koribole somoy pora nasilo mini blog board di asu continuous kintu mane moi long video dibole teneke edit koribole somoy pora nasilo aji bhabilu somoy milise sunday jehetu apnakeo sai bhal babo sunday to karone moi aje video to edit kori thakute edit korilu aru bhabisu apnakol logot share koriboli aru eta ya intro to banai disu aru apnake mok nokobade moi kele ফুট লোৱা নাই বুলি আসলে ইজি গরম ফুট ললেও মানে থাকে কপালত আর যেহেতু তে রুমতে আছো গরমত মানে এতিয়া হেয়া মানে ফুটচুত লৈ থাকিব মানে হ্যান্ডল কোন লৈ থৈছো আর কিন্তু হ্যান্ডল মানে মই বেছি ডাট কে ললো কি হয় গরমৰ গুটে বিওপি আহে মানে তো এই রুমত থাকলে তো এটো কাম কৰিবলগিয়া থাকে ন এটো কারণে মেবো ফুট মানে না থাকে কপালত স্কুল গলে তো মোৰ অবস্থা বেয়া হৈ যায় মই কপালত ফুট নাথাকে মুচুতে ঘাম মুচুতে একদম ফুট গ কব পায়গে হ্যান্ডৰ পৰা বিয়পি আহে কাৰণে অকমানকে লগাইছো আৰু গৰমৰ দিনকেইটা কেতিয়াকে না যাব তেনেকুৱা নে লাগিছে না যায় নোপোৱা নিচিনা লাগি গৈছেগে বাৰু যি কি নহওক ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াইছো আপোনালোকে চাব কেনেকুৱা পায় কমেণ্ট কৰি জনাব আৰু যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকে বহুতে কমেণ্ট দিয়ে বাৰু আজিকালি আৰু তেনেকে মৰম দি থাকিব এতিয়া ভাল লাগিব বাৰু এতিয়া আমি যেটো আগবঢ়াইছোঁ চাব এয়া ৰাতিপুৱা হৈ উঠি মুখ হাত ধুই গা পা ধুই চাহ খাই মেলি আমি সকলোৱে ডিছকাছ কৰি আছোঁ যে সোণাৰীলৈ যোৱাটো হ'বনে নহয় বকতাৰ পৰা কাৰণ দেউতাই বৰকৈ ফোন কৰি মাতি আছে আৰু এয়া ৰাতিপুৱাই দুটিয়ে পেপাৰ পঢ়াত লাগিছে দুটিৰ এতিয়া প্ৰায় 100 বছৰৰ চৰাচৰি বয়স হ'ব হ'ল কিন্তু তেওঁ এতিয়াও চশমা নোলোৱাকৈ পেপাৰ পঢ়ে মানে বাতৰি কাকত পঢ়ে আৰু এইফালে আমাৰ জেনি মানুহ চকচোন তাই মোক ধুনীয়াকৈ ৰাতিপুৱাই কিস্তা দিলে আৰু তাইক আচলতে মই একেবাৰে নিজৰ বাচ্চা নিচিনাকৈ সৰুৰ পৰাই ডাঙৰ দীঘল কৰা নিচিনা এইটো আগতে পুখুৰী আছিলে এতিয়া গুৰিটো পানী আৰু পথাৰৰ মাজত একো ডিফাৰেন্স নাই এইটো আজি প্ৰায় এমাহমানৰ ওচৰা চুৰিয়ে হ'ল আমি তাৰ পৰা অহা তো তেতিয়া আমি তাত থাকোঁতে পূৰা বানপানী হৈ গৈছিলে পথাৰৰ ৰোৱাবোৰ কঠীয়াবোৰ পূৰা পানীৰ তলত ডুব গৈ আছিলে আৰু এয়া উভতনি বানপানী আছিলে প্ৰথমতে এবাৰ বানপানী হৈ গ'ল আৰু এবাৰ ছেকেণ্ড টাইম হৈছিলে আৰু ৰাস্তা পদূলি অৱস্থা দেখি পাইছেই এইফালে গ্ৰীণ কালাৰ যে এইবোৰ গছ ৰুই থোৱা আছে এইবোৰ দৌতি বাৰ্থডে দিনাখন ৰুইছিলে মানে কালি ৰুইছিলে ঠেলি দিওঁ তোমাক ঠেলি দিওঁ তোমাক ঠেলি দিওঁ তোমাক নদলিবা ৰাস্তা পঠাব কেলৈ পথাৰলৈ দলিয়াইছা খুৰীৰ মাক দুদিনমানৰ আগতে ঢুকাইছিলে আমি খবৰ ল'বলৈ আহিব নোৱাৰিলোঁ কাৰণে এতিয়া খুৰীহঁতৰ ঘৰলৈ যাবলৈ লৈছোঁ খুৰী বা মই মানুহজন আৰু ভিন্দৰ দেউতাক ভিন্দ আমি সকলোবোৰ আহিছোঁ আৰু এইফালে খুৰীহঁতৰ ঘৰৰ সন্মুখত নদী এখন আছে আৰু এই নদীখনতো পূৰা পানী বাঢ়ি আছে আহি পালোঁহি খুৰীহঁতৰ ঘৰৰ ওচৰতে আমাৰ এনেদৰ ঘৰৰ পৰা 15 মিনিটমান লাগে আৰু এয়া পালোঁহি আমি এয়া খুৰীৰ ভায়েক খুৰীহঁতৰ ঘৰলৈ মই এবাৰ নে দুবাৰমানহে আহিছোঁ নেকি মোৰ মনত থকা মতে মই খুৰীক নিবলৈকে খুৰীহঁতৰ ঘৰলৈ আহিছিলোঁ তাৰপাছত মই অহাই নাই তাৰপাছত আহিছোঁ যদিও মানে মোৰ এতিয়া মানে মনত নাই কিন্তু বাটো মানে আহিয়ে থকা হয় যে তাই জীয়ৰীকালত আহিছিলে খুৰীহঁতৰ ঘৰলৈ প্ৰায়ে সেইটো কাৰণে তাই পূৰা জানে আৰু ক'ত কি আছে এইফালে পনিয়ল পাৰি খোৱালে মধুৰি খোৱালে আৰু এইফালে বাৰীত পূৰা টেঙাই ভৰপূৰ হৈ আছে কিন্তু দেখি বেয়া লাগিলে গোটেই বাৰীৰ পুখুৰী যিকেইটা আছিলে সেইকেইটা পুখুৰীৰ পৰা মাছ ওলাই গ'ল বানপানী হোৱাৰ কাৰণে আৰু এইফালে চাহ খালোঁ চাহ খাই মেলি এতিয়া জলপান দিছে ঘৰৰ দৈয়েৰে দি জলপান খালোঁ এইফালে খুৰীৰ বৌয়েকে এগালমান শিলিখা হাতত এনেকৈ দি দিছে আৰু সেয়া এক মোনা বস্তু দিছে কিবাকিবি আৰু সেয়াই গাঁৱৰ মানুহৰ মৰম চেনেহ এইবোৰ সঁচাকৈ মানিবলগীয়া নহয়নে আহিয়ে কিবা ভাল লাগে যাবলৈকে মন নাযায় কিন্তু যাবতো লাগিব সেয়া আমি ওলালোঁ চাহ খাই আৰু জলপান খাই ওলাইছোঁ কাৰণ বৰমাই ঘৰত হাঁহ মাংসৰে দি ভাত বনাই থৈছে
আর তারপর আমি সোনাইলো যাব লাগিব এই ফালে বৰখুনো পৰিছে আমি পলসিনাদার আনিলো আমি এটা মুনাত লৈ গৈছো পথাৰ বুৰত পুৰা পানী দেখি বেয়াই লাগিছে মানুহখিনিয়ে ইমান কষ্ট কৰি ৰুইছিলে হে আকৌ বানপানী হৈ গ'ল এ আমি বৰমাহঁতৰ ঘৰৰ পালোহি আৰু এয়া বৰমাই আমাৰ কাৰণে পুৰা ভাত তৈয়াৰ কৰি থৈ দিছিলে আৰু এতিয়া আমি যাবলৈ হ'ল এতিয়া সোনাইলৈ যাম কাৰণে লৰালৰিকৈ ওলাইছোঁ এফালে জেনেক মাতিলোঁ তাই একদম মই যাবলৈ ওলাইছোঁ বুলি গম পাইছে যে লৰালৰিকৈ মোৰ ওচৰলৈ আহিছে হাই এটা মাৰি দিয়ক ভালকে থাকিব যাওঁ ভাত পানী খাই মেলি আমি দুটামান বজাত ওলাই দিছোঁ তাৰ পকতাৰ পৰা এতিয়া আমি সোনাৰীলৈ গৈ আছোঁ গাঁৱৰ ভিতৰে ভিতৰে গৈছোঁ আৰু ইমান ভাল লাগিছে পথাৰখিনি দেখি এয়া আই লাভ সোনাৰী সোনাৰী পাই গ'লোহি বাহঁতে যিহেতু মোৰ বিয়াতে আহিছে তথাপিতো বিয়াত আহোঁতে ইমান ভালকৈ মানে থাকিব কৰিব নেপালে সি মোৰ পৰীক্ষা আছিলে কাৰণে এতিয়া বহুত দিনৰ মূৰত আহিছে কাৰণে মাহঁতৰ পৰা ফূৰ্তি আৰু এইফালে মা পূৰা মুখত হাঁহি প্ৰথমতে আমাক চৰবত দিলে গৰমৰ কাৰণে চৰবত খাই মেলি মায়ে ক'লে যাচোন চাহকাপ বাকী আনগৈ বুলি কাৰণ জীয়ৰীকালত চাহ বকা কামটো চাহ দিয়া কামটো মই কৰোঁ যে সেইটো কাৰণে এতিয়াও কৰি কৰ নেকি যা কৰগৈ বুলি ক'লে ময়ো ৰৈ নাথাকিলোঁ আৰু চাহকাপ বনালোঁ বনাই মেলি সকলোকে চাহ দিলোঁ খাবলৈ তাৰপাছত অলপ ৰেষ্ট লৈ মেলি এফালে মায়ে মাংস বনাই থৈছিলে মই পোলাও মায়ে পোলাও বনাওঁ বুলি কৈছিলে কিন্তু মই এনেকৈ নবনাওঁ তেনেকৈ নবনাওঁ বা কৈ থকা দেখি মায়ে ক'লে তই বনাব জানো যদি তয়ে বনাগৈ যা এয়া মই বনোৱাত লাগি গৈছোঁ অলপ আমাৰ শ্লেপখন ওখ হয় সেইটো কাৰণে মই পূৰা মুহাৰ ওপৰত উঠি লৈছোঁ এয়া আমাৰ পোলাও ৰেডি হৈ গ'ল তাৰপাছতে গোটেইখিনিয়ে মিলি এসাঁজ খালোঁ তৃপ্তিৰে আৰু খাই মেলি যিহেতু সময়ৰ নাটনি সেইটো কাৰণে লৰালৰিকৈ খাই আকৌ যোৰহাটলৈ সোনাৰীৰ পৰা ৰিটাৰ্ণ হ'লোঁ একেদিনাখনে ইমান জেগা ফুৰিছোঁ একদম লেবেজান হৈ গৈছোঁগৈ নিজৰ ওচৰত যিমানেই বস্তু নাথাকক কিয় কিন্তু মাৰ বস্তুবোৰ সদায় ফেভৰেট নহয় জানো এয়া মাৰ পৰা পাৰফিউম চুৰ কৰিলোঁ আৰু এইফালে মোৰ এটা সৰুকালৰ চোলা বিচাৰি পাইছিলে মায়ে থৈ দিছিলে মই ক'লোঁ কি হিমুকে দি দিবলৈ পিন্ধিবলৈ এইটো মই ক্লাছ 3 মানত থাকোঁতে কাৰ্বি আংলঙলৈ গৈছিলোঁ তেতিয়াই কিনি আনিছিলোঁ বায়ে জোকাইছে পাছত মোৰ ল'ৰা ছোৱালীও পিন্ধিব পাৰিব বুলি তাই হাঁহিছে আৰু এইফালে মায়ে নতুন গাড়ীখনৰ গামোচা পিন্ধালে আৰু তেনেকৈ আমি আহিলোঁ আৰু সোনাৰীৰ পৰা যোৰহাটলৈ মায়ে কেমেৰাটো ওলোৱা দেখি হাঁহিছে মোৰ ভিডিঅ' নকৰিবি বুলি কৈছে বাৰু আজিলৈ আহিছোঁ পুনৰ লগ পাম বাই